টেট পাছ কৰাসকলৰ কাৰণে চাকৰি আমি দিবলৈ ওলাইছোঁ এই জানুৱাৰী পোন্ধৰ তাৰিখৰ আগতে যিমানখিনি আছে দি দিম আমি বাকীখিনি এছ আই অ' আহিলে দি দিম স্পেচিয়েল টেট পাতিবলৈ গৈ আছোঁ পাঁচশখন স্কুল ৰিপেয়াৰিং কৰিবলৈ গৈ আছোঁ সিখটো নিউজ কৰক আগতে সূতা কম্বলৰ ৰাজনীতি চলি আছিলে এশ কো এশ কোটি টকাৰ কম্বল ছাপ্লাই দিছিলে এশ কোটি টকা মোক যদি আপুনি এশ কোটি টকা দিয়ে এতিয়া মই ইয়াত কমচে কম কিমান পোন্ধৰশ স্কুল ৰি মানে ভাল কৰি দিম মই এতিয়া মানে অকল মানে টুৱেণ্টি নাইন ক'ৰতে আমি পাঁচশখন স্কুল ভাল কৰিবলৈ আহিছো এতিয়া কাম কৰোঁ বি টি চি উন্নয়নৰ কাৰণে আপুনি আছে মই আছো লগ লাগি কৰোঁ কিবা এটা দাবীটো পিছত কৰোঁ আমি মানে খোজনীয়া মগনীয়া হৈ থাকিব নোৱাৰোঁ এনিটাইমটো দাবী কৰি থাকিম খুজি থাকিম নিজৰ কাম কৰোঁ আমি আমাৰ তাত যিমান দম আছে এইখিনি ওলাই লওকচোন তাৰ পিছত দাবী কৰিম যদি নহয় দিবৰ কাৰণেতো কেন্দ্ৰীয় চৰকাৰো ৰেডি ৰাজ্য চৰকাৰো ৰেডি আজি যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈ দিয়ক যে ইমানখিনি ডাঙৰ প্ৰব্লেম আছে দহ কোটি টকা দি দিয়ক কালি দহ কোটি টকা দি দিব কিন্তু আমিয়েতো কাম কৰিব লাগিব ইমান বছৰতো টকাবিলাক খালে আগৰ ৰাজনীতি কৰাৰ নামত বহুত কিবা কিবি কৰাৰ নামত টকাবিলাক চবে খাই দিলে এতিয়া যিখিনি টকা আছে সেইখিনি ভালকৈ খৰচ কৰি ল'ম হয়নে তো ইমান বিচাৰি থকাটোতো ঠিক নহয় কামটো কৰক আগতে আমি যেতিয়া ভাল কাম কৰিব আপুনি মই যিটো দেখিলোঁ যে ভাল কাম কৰিলে আৰু বিচাৰিব যাব নালাগে বিচাৰি আহিব মানুহ এতিয়া আমি এই মিল্ক প্ৰডাকশ্যনৰ কাম আৰম্ভ কৰিছোঁ আমাক মানে দিবলৈ আহিছে ছেৰিকালচাৰৰ কাম কৰিছোঁ আমি ইতিমধ্যে ফাইভ হাণ্ড্ৰেড ক্ৰ'ৰ ছেৰিকালচাৰত আমাক হেল্প কৰিবলৈ বিভিন্ন ডিপাৰ্টমেণ্টে আগবাঢ়ি আহিছে ফাইভ হাণ্ড্ৰেড ক'ৰ'ৰ আমি বিচাৰি যাব লগা হোৱা নাই বুজিছেনে এতিয়া পিক মিছনত আমাৰ পইচা আহিব ইতিমধ্যে সোতৰ কোটি টকা আমি দিলোঁ আৰু বহুত পইচা আহিব গতিকে পৃথিৱীত মানুহ হেল্প কৰিবলৈ ভাৰতবৰ্ষত হেল্প কৰিবলৈ চবেই ৰাজি আছে কিন্তু আপুনি ভাল কাম কৰিব লাগিব যেতিয়া বি টি চিত এটা সময়ত দেখিছিলে কাটা মাৰা হিংসা কৰাপশ্যন কোনে আহিব এতিয়া লাহে লাহে ভাল হৈছে চবেই আগবাঢ়ি আহিছে চ' এইটোৱে এটা ভাল কথা আৰু আপোনালোককো মই অনুৰোধ কৰিছোঁ ইমান বছৰে মটৰ চাইকেল লৈ চাইকেল লৈ আপোনালোকে দিনে নিশা নিউজ কৰিলে এইটো মাৰা মাৰি এইটো হিংসা ভাল পৰিৱেশ আহিছে এতিয়া মানুহবিলাকক এনকাৰেজ কৰক এই টোপলীয়াৰ নিচিনা এটা জেগাত আজি ইমান বছৰে মানে ৰাস্তা ঘাটৰ অৱস্থা বেয়া এতিয়া আহোঁতে মই আছে এক কিলোমিটাৰ এইটো অহা মানে তেইছ এই দুই হাজাৰ তেইছৰ ভিতৰত এই ৰাস্তাটো মই বনাই আমি বনাই দিম মানে কাউঞ্চিলৰ পৰা চ' ৰাস্তাটো আমি বহুত ৰাস্তা কৰিলোঁ যোৱা বছৰ ছয়শ কিলোমিটাৰ ৰাস্তা বনাইছোঁ এইবছৰ সাতশ কিলোমিটাৰ ৰাস্তা বনাবলৈ গৈ আছোঁ গুড উইল মিছন আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক পইচা দিছে পাঁচশ কোটি টকা দিব চ' কামবিলাক কৰিবলৈ বিচাৰিলে চব কাম কৰিব পাৰে কিন্তু হাৱাৰ ধান্দা কৰিলেতো ক'ত হ'ব তেওঁলোককো মই অনুৰোধ কৰোঁ যে পলিটিক্সত বেছি থাকিলে ভাল নহ'ব সোধক আপোনালোকে পলিটিকেল প্ৰশ্ন কিন্তু যেতিয়া এতিয়া পঁয়ত্ৰিছ লাখ জনসাধাৰণৰ মানে উন্নয়নৰ কথা আছে শান্তি প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি কাম কৰি আছোঁ সিটো লাইনত অলপ ফ'কাছ কৰক বি টি চিত ইমান বছৰে শান্তি নাছিলে কিমান মাৰা কাটা ভায়েলেঞ্চ হৈ গ'ল এতিয়া শান্তি আহিছে শান্তিটো কেনেকৈ কণ্টিনিউ কৰিব পাৰে তাত অলপ আপোনালোকেও ফ'কাছ কৰক মই অনুৰোধ কৰিম ছেকেণ্ড কথা হৈছে যে ইয়াৰ অঞ্চলৰ পৰা আজি গোৱা মানে গুজৰাট টুজৰাটত কিমান মানুহ চিকিউৰিটি গাৰ্ড হৈ আছে ত' তেখেতসকলক আমি আমাৰ অঞ্চলত আনি কেনেকৈ কামত লগাব পাৰোঁ কাৰণ